আজি আমাৰ বৰপেটা প্ৰশাসন তথা শিক্ষা বিভাগৰ দ্বাৰা আমাৰ যশস্বী প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি আলোচনা, শিক্ষা সম্পৰ্কীয় আলোচনা, পৰীক্ষা পে চৰ্চা, আমি সদায় দেখি আহিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ এটা ডাঙৰ চিন্তা তেওঁলোকৰ জীৱনৰ ছাত্ৰ অৱস্থাত সেইটো হৈছে পৰীক্ষা। আৰু পৰীক্ষা বুলি ক'লে যেন এক আতংক, এই ধৰণৰ এক তেওঁলোকৰ মনত দেখিবলৈ পোৱা যায়, যাতে পৰীক্ষাৰ্থীসকলে যাতে সহজভাৱে এই পৰীক্ষাটো সহজভাৱে লৈ যাতে পৰীক্ষাত সুফল আনিব পাৰে, তাৰ কাৰণে আমাৰ যশস্বী প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই প্ৰচেষ্টা। আৰু আজি আমাৰ বৰপেটা জিলা পুথিভঁৰালত এই আমাৰ পৰীক্ষা পে চৰ্চা এই অনুষ্ঠান অনুষ্ঠিত হ'ল। অসংখ্য, প্ৰায় 500তকৈ অধিক ছাত্ৰ ছাত্ৰী, অভিভাৱক, শিক্ষক শিক্ষয়িত্ৰী আৰু অন্যান্যসকলে ইয়াত যোগদান কৰিছে আৰু এখন সফল সভা হিচাপে, আলোচনা সভা হিচাপে পৰিগণিত হৈছে। আমাৰ যশস্বী প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনৰ যি খুদুৱনি, যি প্ৰশ্ন, আৰু বিশেষকৈ অভিভাৱকসকলৰো আৰু সময়ে সময়ে শিক্ষক শিক্ষয়িত্ৰীসকলৰো কিছুমান মনত খুদুৱনি থাকে, শিক্ষা নীতি সম্পৰ্কে, শিক্ষাৰ পদ্ধতি সম্পৰ্কে বা শিক্ষাৰ আমাৰ পৰীক্ষা সম্পৰ্কে, পৰীক্ষাৰ প্ৰশ্ন সম্পৰ্কে নানা ধৰণৰ খুদুৱনি বা প্ৰশ্ন মনৰ ভিতৰত থাকে। আৰু তাৰ সদুত্তৰ নোপোৱা কাৰণেও বহু সময়ত এই আতংক আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনত দেখা যায়। গতিকে আজি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি পৰীক্ষা পে চৰ্চা, পৰীক্ষাৰ বিষয়ে আলোচনাত যিবোৰ প্ৰশ্ন আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনত আছে, যি খুদুৱনি আছে, সেইবোৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক পোনপটীয়াভাৱে দাঙি ধৰিব পাৰিছে। আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সহজ সৰল ভাষাৰে সুন্দৰভাৱে তেওঁলোকক আশ্বস্ত কৰিছে, প্ৰশ্নৰ উত্তৰ দিছে। গতিকে এইটো এটা আমাৰ একক অনুষ্ঠান আৰু ভাৰতবৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ দ্বাৰা উপকৃত হ'ব আৰু সফলতা অৰ্জন কৰিব পাৰিব। সৰ্বভাৰতীয় পৰ্যায়ত নতুন শিক্ষানীতিত কেনেদৰে আগবাঢ়িব বুলি নতুন শিক্ষানীতিত কেইটামান বিভিন্ন নতুন নতুন ব্যৱস্থা আছে। এটা ব্যৱস্থা যিটো প্ৰসংসদীয় ব্যৱস্থা হৈছে যে ক্লাছ ফাইভৰ পৰা আমাৰ নিজৰ মাতৃভাষাত বা স্থানীয় ভাষাত শিক্ষাদান কৰিব। অৰ্থাৎ আমাৰ যিবোৰ ইংৰাজী বিদ্যালয় বা যিবোৰ হিন্দী বিদ্যালয় হয় আমাৰ অসমত দুবছৰ স্থানীয় ভাষাত শিক্ষাদান কৰিব লাগিব। অৰ্থাৎ যিকোনো বিষয়তে, যিকোনো সি অংকই হওক বা সি বুৰঞ্জীয়ে হওক বা এই সকলো যিবোৰ বিষয়, সেই বিষয়সমূহ স্থানীয় ভাষাত কৰিব লাগিব। অসমীয়া ভাষাত, বড়ো ভাষাত, স্থানীয় ভাষাত, মুঠৰ ওপৰত তেওঁলোকৰ আৰম্ভণি, যিটো কাঠামো, যিটো ভেটি, সেই ভেটিটো গঢ় ল'ব সেই দুবছৰতে। কাৰণ সেই দুবছৰত যি ভাষাত তেওঁলোকে জ্ঞান লাভ কৰে সেইটো তেখেতসকলৰ মনত থাকি যায় আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ যেতিয়া উচ্চ শিক্ষাৰ ফালে আগবাঢ়িব তেতিয়া এইটো থাকি যায়। বহু সময়ত দেখা যায় ইংৰাজী বা হিন্দী বা বিভিন্ন অন্য ভাষাৰ অগ্ৰাসনৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ ভাষাটো পাহৰি যায় বা ঘৰত কয়, বাহিৰত ক'ব নোৱাৰে বা শিক্ষা দীক্ষা লাভৰ ক্ষেত্ৰত সেইটো তেওঁলোকৰ একো বিশেষ কামত নাহে। সেইকাৰণে এই নতুন শিক্ষানীতিৰ এইটো যিটো আটাইতকৈ প্ৰধান বিষয়, এইটো সকলোৱে শলাগ লৈছে। আৰু আমাৰ পৰীক্ষা পদ্ধতিয়ে হওক বা আমাৰ অনুশীলনেই হওক বা আমাৰ শিক্ষাদানেই হওক, তাত এক নতুন অভিনৱত্ব আনিবৰ কাৰণে নতুন শিক্ষানীতিয়ে প্ৰচেষ্টা কৰিছে। মই ভাবোঁ যে নতুন শিক্ষানীতি ইতিমধ্যে গ্ৰহণ হৈছে আৰু নতুন শিক্ষানীতি যেতিয়া আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আহিব আৰু তাক প্ৰযোজন হ'ব, তেতিয়া আমাৰ ছাত্ৰ ছাত্ৰীসকল লগতে সমাজ উপকৃত হ'ব। ধন্যবাদ।